কি এই গাঁতবোৰৰ কিবা এটা ব্যৱস্থা ল'ব লাগে, কাৰণ এইফালে এইটো গাঁত আছে প্ৰকাণ্ড গাঁত, এইটো মানে প্ৰায় 2 বিঘা এৰিয়া, সেইপিনে গৈ আৰু সেইটো ঘৰৰ ওচৰত গাঁত আছে, কোনো ঠিকনা নাই তাৰ কিমান ডাঙৰ কিমান দ গাঁতৰ ভিতৰত জে চি বি সুমিয়া মানে ডাম্পাৰত মাটি উলিয়াইছে, এইপিনে ঘৰৰ ওচৰত মাটি মানে গোটেই গাঁত, গতিকে এই গাঁতবিলাক যে খান্দিছে ইয়াৰ কিবা এটা যদি তেওঁলোকৰ অধিকাৰ আছে খান্দিবলৈ, প্ৰশাসনেও কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই ইয়াত, আৰু যদি কিবা তেওঁলোকৰ অধিকাৰ আছে তেতিয়াহ'লে এইফালে গোটেই মানে কিবা বাউণ্ডেৰী ৱাল চাউণ্ডেৰী ৱালৰ ব্যৱস্থা কৰিব লাগে। ইয়াৰ আগতেও ঘটনা ঘটি গৈছে, ইয়াত এনেকুৱা ধৰণৰ ঘটনা ইয়াৰ আগতেও হৈছে আৰু এইটো এটা ওচৰতে হৈছে।